not gonna lie, I'm not gonna lie. When I look at you, when I look at you, wanna say, hey, what I'm gonna do if I just want you, what you don't make. Baby, let me stay, don't worry, I don't care a thing. What I'm gonna do if I just want you, what you don't make. Baby, let me stay tonight. Okay guys, so hey guys, welcome back to my YouTube channel and আশা কৰিছোঁ সকলো ভালে আছা। সো আজি এপাক জয়পুৰ ফালে যাওঁ, মানে সেইফালে ওলাইছোঁ যাবলৈ, জয়পুৰ ৰেইন ফৰেষ্টৰ ফালে। তো একচুৱেলি আজি মানে আমাৰ ইয়াৰ পৰা নামৰূপৰ পৰা সেই BJP ৰেলী আছে। চ' সেইকাৰণে মোক মাতিছিলে মানে ভিডিঅ'গ্ৰাফি কৰিবলৈ কাৰণে আৰু ড্ৰোন শ্বট ল'বলৈ কাৰণে, সেইবাবে ওলাইছোঁ। চ' কৃষ্টিও মই ওলাইছোঁ, কৃষ্টি স্কুটিখনতে, মোৰখনটো মানে বেয়া হ'ল মানে। তো এইখিনিয়ে গোটেইখিনি চাবলৈ পোৱা তোমালোকে। চ' অ'কে গাইজ, এতিয়া চবেই গৈ আছে আগত, তো তোমালোকে চাব পৰা মানে এতিয়া ধুনীয়াকৈ চবেই লাইন আপত গৈ আছে, এটা মানে ধুনীয়া লাইন আপ কৰি গৈ আছে। What I'm gonna do if I just want you, what you don't make. Baby, let me stay. If I just want you, what you don't make. Baby, let me stay tonight. আমাৰ মাজত উপস্থিত থকা মণ্ডল কমিটি, আমাৰ শ্ৰদ্ধাৰ সন্মানীয় ব্যক্তিসকল, সেয়েহে আমি আমাৰ জয়পুৰ মণ্ডলৰ সন্মানীয় সভাপতি হেমন্ত শইকীয়াই, আমাৰ ডিব্ৰুগড় জিলাৰ শ্ৰদ্ধাৰ সম্পাদক লিয়ন বৰুৱা দাদাক এখন আমি ওলাং অৱস্থাত তেখেতক সম্বোধন জনাওঁ। নমস্কাৰ, মোৰ নাম লিয়ন বৰুৱা, ডিব্ৰুগড় যুৱ মৰ্চাৰ জিলাৰ সম্পাদক হিচাপে মই জড়িত হৈ আছোঁ। আজি আজাদিকা অমৃত মহোৎসৱ উপলক্ষে জয়পুৰ মণ্ডললৈ আহি খুবেই ভাল লাগিছে। ইমানখিনি মানুহৰ পাৰ্টিচিপেশ্যন দেখি পেলাই বহুত ভাল লাগিছে বস্তুটো। আমি এনেকুৱা এটা বস্তু আৰম্ভ কৰিছোঁ মানে পাৰ্টিৰ ফালৰ পৰা, যে যিকোনো কাম কৰিবলৈ ৰাইজে প্ৰথমতে সকলোৱে নিজৰ দেশৰ কথা চিন্তা কৰিব লাগে। তাৰ বাবে আজি এই স্বতন্ত্ৰতা দিৱসৰ সময়ত আমি সেই মানুহৰ মনত নেশ্যনেলিজিম বুলি যোনটো কথা কয়, যোনটো আপোনাৰ পেট্ৰিয়টিজিম বুলি কয়, সেই বস্তুটো মানুহৰ মনত আমি ভৰাই দিবলৈ এনেকুৱা এটা কাৰ্যসূচী আয়োজন কৰিছোঁ। আৰু আপোনালোকৰ মণ্ডলৰ ৰাইজৰ পাৰ্টিচিপেশ্যন দেখি পেলাই খুবেই আনন্দিত হৈছোঁ, আৰু এনেকুৱা যাতে আগলৈও আপোনালোকৰ ৰাইজে পাৰ্টিচিপেট কৰে তাৰে বাবে মই কামনা কৰিম। ধন্যবাদ। আমাৰ জয়পুৰ মণ্ডল ব্লকৰ পৰা আমাৰ সভাপতি ডাঙৰীয়া, আমাৰ বিধায়ক ডাঙৰীয়া এখন ব্লক অনুমোদন হৈছে।
গাইজ তো তোমালোকে ক্লিপকেইটা দেখিলে তো সেইটো একচুৱেলি মই তুলিছিলোঁ মানে 10 তাৰিখে তোলা 10 আগষ্ট চ' সেইদিনাখন আছিলে BJP ৰেলী তো তেতিয়া তুলিছিলোঁ তো আমাৰ ইয়াৰে নামৰূপৰ ওচৰৰ জয়পুৰ সমষ্টিৰ মানে জয়পুৰ সমষ্টিৰ যোনজন উপসভাপতি মানে ভাইচ প্ৰেচিডেণ্ট মৃণাল গগৈ বুলি কয় তো তেখেতে মোক কণ্টেক্ট কৰিছিলে ড্ৰোন শ্বটৰ কাৰণে মানে অলপমান সেনেকৈ ভিডিঅ' এটা বনাই দিব লাগে বুলি কৈছিলে চ' সেইকাৰণে মই ড্ৰোন শ্বট কেইটামান লৈ দিলোঁ আৰু তেনেকৈ মোৰ বেছিকৈ ভ্লগিং কৰা নহ'ল কাৰণ এই প্ৰথমতে যি ভ্লগিং কৰা তেনেকৈ আৰু তেনেকুৱাকৈ কৰা নহ'ল সেইকাৰণে সিমানটা মই মাজত শ্বুট কৰিব নোৱাৰিলোঁ তো সেইকাৰণে থাকি গ'ল মানে সেইটো আৰু এণ্ড এতিয়া গৈ আছোঁ হাফজান ফালে চ' এইটো পালোহি হাফজান চাৰিআলি ইণ্ডিকেটৰ দি দিওঁ তো এইফালে হাফজানৰ ফালে অলপমান যাওঁ মানে একচুৱেলি আগত এইফালে হেৰি গৰিয়াবামৰ ফালে যায় হিন্দু গাঁও গৰিয়াবাম তো হাফজানতে পৰে চ' এই আগত ফিল্ড এখন আছে তো সেই ফিল্ডখনলৈ যাওঁ মানে ড্ৰোনখন মই আনিছোঁ সেইকাৰণে ড্ৰোন শ্বট কেইটামান ল'ম সেই ফিল্ডখনৰ পৰা তো সেইকাৰণে এইফালে যাওঁ এতিয়া তো কথাটো এইটোৱে হ'ল যে মানে সেইদিনাখন মই তেনেকুৱা ভ্লগিং কৰা নহ'ল তো ভ্লগ এটা বনাম বুলি ভাবিছিলোঁ মানে মোৰ নিজৰ চেনেলৰ কাৰণে তো মানে সময় নহ'লগৈ কাৰণ প্ৰথমতে যিমানখিনি তুলিব পাৰিলোঁ তুলিলোঁ মানে মই তেতিয়া হেলমেটত এইটো মোক গপ্ৰত লাগি আছিলে চ' তেতিয়া তোমালোকৰ প্ৰথমডোখৰ দেখিলে চ' সিমানডোখৰে যি অলপ মই অকণমান মটৰ ভ্লগ কৰিব পাৰিলোঁ দেন বাকী তোলা তেনেকৈ নহ'লগৈ মানে হেৰি হ'ল সময়ো নাপালোঁ আৰু মই তাৰপিছত এই ৰেলী শ্বটছখিনিয়ে লোৱাত মানে বিজি হৈ গ'লোঁ আৰু ড্ৰোন শ্বট তেনেকৈ ল'বলৈ কাৰণে মই আকৌ মানে যিহেতু হেৰিটো মানে আমাৰ ইয়াৰ এইডোখৰ নাহৰকটীয়া সমষ্টিৰ হেৰি বিধায়ক তৰংগ গগৈ তো তেখেতে মানে হেৰি ৰেলী কৰিছিলে ইণ্ডিপেণ্ডেঞ্চ ডে উপলক্ষে চ' সেইকাৰণে তেখেতে মানে বাইক ৰেলী কৰিছিলে তো সেইকাৰণে সেই ৰেলীত মানে হেৰি কৰিব নোৱাৰিতো মানে আকৌ মানে ৰখি দিলে টাইম যাব চ' সেইকাৰণে মই আগত গৈ মানে ৰেলীটোতকৈ ধৰা অলপ দূৰ আগত গৈ পেলাই ৰখি মেলি সেনেকৈ ড্ৰোন শ্বট লৈছিলোঁগৈ মানে তো সেইখিনিয়ে দেখিলে তোমালোকে অলৰেডি ড্ৰোন শ্বটছ আৰু এইখিনি বাকীখিনি ক্লিপ মানে বাকীখিনি এডিটিঙো আছিলে মই সেইকাৰণে অলপমান দেৰি হৈ যায় ব্লগবোৰ দিওঁতেও এডিটিংবোৰ কাৰণে আৰু সেইটোৱে ঘৰৰ কামো থাকে সেনেকৈ আৰু চ' সেইকাৰণে সেইটোৱে আৰু বাকীখিনি ক্লিপ ভাল মানে চাই ভাল পালা বুলি আশা কৰিছোঁ মানে এইখিনি ক্লিপ তো এইখনে ফিল্ডখন পালোহি তো মানুহ নাই বাৰু আজি ইয়াত এয়া তো ইয়াৰ পৰাই কেইটামান ড্ৰোন শ্বট ল'ম মই এতিয়া এইডোখৰতে ৰখি লওঁ অ'কে গাইজ তো সেইটোৱে ফিল্ডখন আহি পালোহি এখনেই ফিল্ডখন এবাৰ 360 দেখাই দিছোঁ তো ভিডিঅ'টো এতিয়া এণ্ড কৰোঁ মানে বেছি দীঘল তেনেকুৱা ভিডিঅ' নাছিলে চ' সেইটোৱে আৰু এতিয়া ভিডিঅ'টো তেনেকৈ এণ্ড কৰাৰ আগতে ড্ৰোন শ্বট কেইটামান লগাই দিম তো এতিয়া ইয়াৰ পৰা কেইটামান ড্ৰোন শ্বট লওঁ এণ্ড আগতো মোৰ কেইটামান লোৱা আছিলে চ' সেইকেইটা লগাই সেনেকৈ মই দি দিম এইটো ক্লিপৰ পিছতে তো সেইটোৱে যদি ভিডিঅ'টো চাই ভাল পালা লাইক শ্বেয়াৰ কমেণ্ট কৰি দিবা আৰু নতুনকৈ আহিছা যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা তো নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈকে সকলো ভালে থাকা ছেফ থাকা সেইটোৱে এণ্ড সকলোৱে সোনকালে 1K কৰি দিয়া 1000 ছাবস্ক্ৰাইবাৰ্ছ সেইটোৱে আৰু তো এতিয়া সেইটোৱে এণ্ড কৰাৰ আগতে ড্ৰোন ক্লিপ কেইটামান চাই লোৱা ড্ৰোন শ্বট কেইটামান এণ্ড সেইটোৱে নেক্সট ভিডিঅ'ত লগ পাম অতি সোনকালে To the dirt I shall return when my eyes are closed. In the shadows, my enemies
think that